গাইজ নমস্কাৰ, অনামিকা ইউটিউব চেনেলে সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে, ময়ো আছোঁ। আৰু আজি যিহেতুকে গণেশ পূজা, সেইকাৰণে মই মন্দিৰলৈ যাম, আপোনালোকক দেখাইছোঁ, গোটেইখিনি শ্বেয়াৰ কৰিম, দিনটো চাই থাকিব। আৰু শেষত জনাবলৈ নাপাহৰিব যে মোৰ ভিডিঅ' আছে, আপোনালোকক কেনে লাগে ধুনীয়াকৈ ভিডিঅ'টো চাই থাকোঁ শেষলৈকে। আৰু কি দেখাব পাৰোঁ দেখাইছোঁ আপোনালোকক। এতিয়া আমি মন্দিৰলৈ যাওঁ, এনেকৈ ওলাই ল'লোঁ আৰু, তো দেখাইছোঁ, চাই থাকিব। আমি এনেকৈ ওলাই ল'লোঁ আৰু গাড়ীত উঠিছোঁ। আমি গাড়ীত এনেকৈ গৈ আছোঁ ইফালে। বাবু, গণেশ পূজাৰ কাৰণে কিবা ক'বা নেকি? মই গাড়ী চলাত ব্যস্ত, ক'ব লগা একো নাই। তো মানে সেয়াই আৰু, বাবুটো একো নকয়ে, তাকে চেষ্টা কৰোঁ কথা ওলাবৰ কাৰণে, সি একো ক'বই নোখোজে। আমি এনেকৈ এতিয়া গৈ আছোঁ গাড়ীত, পূৰা মানে আচলতে আমি গণেশ মন্দিৰ 8 মাইলত য'ত আছে 8 মাইলতে আহিছোঁ। এই তাতে গণেশ মন্দিৰত আহিছোঁ, মানে আমি আগতে তেনেকৈ যেতিয়াই গণেশ পূজা হয় এইটো মন্দিৰত আমি তেনেকৈ আহিবই মানে পৰা নাযায়। কিবা মানে আমাৰ ওচৰতো এটা আছে, সেই তাতে যোৱা হয়, সেইকাৰণে আজি যিহেতুকে তাত অহা নাই তালৈ, সেইকাৰণে আজি আহিছোঁ। আৰু সেয়া আৰু দেখাইছোঁ আপোনালোকক, ক'বলৈনো কি আছে, একোৱে নাই। গণেশ পূজা সকলোৱে চাকি জ্বলাব যাওক। আৰু আৰু কাইলৈ হৈছে সৰস্বতী পূজা গাইজ, তো কাইলৈতো পূৰা সৰস্বতীবিলাকেতো পূৰা একদম মানে নিপিন্ধিম, সকলোৱে ভাবি আছে সৰস্বতী পূজা যিহেতুকে। তো ধুনীয়া, আপোনালোকে ভিডিঅ'টো চাই থাকক দেই। এতিয়া আমি গৈ আছোঁ আৰু সেয়া আৰু। আপোনালোকে পূজা কৰিলোঁ, খুব ভাল লাগিলে। আজি ইমান হেৰিও নাই, ভিৰো নাই, কিন্তু ভাল লাগিলে আৰু পূজা কৰি। এনেকে প্ৰসাদ এতিয়া লৈছো। তো হে গাইজ, আমি এতিয়া গাড়ীত উঠিছো আৰু এঠাইলৈ গৈ আছো। এঠাইলৈ মানে কি হয়, বিয়া এখন আছে, মানে সেই বিয়াখনলৈ গৈ আছো আমি এতিয়া। আৰু এয়া চাব পাৰে আপোনালোকে, যোন একদম মানুহ ভিৰ, মানে পিছপিনে মানে চাব নোৱাৰি, মানে গোটেইবিলাকে একদম ভিৰ হৈ গৈছে, যোনে সেইপিনে সোমাই আছে অৱস্থা নাই। আমি এনেকে গৈ আছো আৰু যিহেতুকে বিয়া, সেইকাৰণে অকণমান সাজিছো আৰু নিজকে, মানে ধুনীয়াকৈ। ইপিনে আমি ফাইনেলি কইনাঘৰ আহি পাই গ'লোঁ আৰু এয়া চাব পাৰে আপোনালোকে, গাড়ীৰ পৰা বস্তু নুমাই আছোঁ। আমি এতিয়া কইনাঘৰ মানে বিয়াৰ ঘৰত আহি পালোঁ, কিন্তু ডাইৰেক্ট আহি ভিতৰত সোমাইছোঁ, কাৰণ বাহিৰত মানে বহুত মানুহ আৰু সেই আৰু কইনা বোলে দৰা ভাত খাই আছে, সেইকাৰণে আমি এতিয়া লগ নাপাওঁ। কিন্তু আপোনালোকক একদম সোনকালে দেখাইছোঁ সিহঁতক, ধুনীয়াকৈ ভিডিঅ'টো চাই থাকোঁ শেষলৈকে। আৰু গাইজ, সেয়া চাব পাৰে আপোনালোকে, ফাইনেলি দৰা কইনা লগ পালোঁ আৰু সিহঁতে আমাক এনেকৈ সেৱা কৰিব লৈছে। আমি কৈছোঁ নালাগে, কিন্তু এয়া বোলে নিয়ম বোলে সিহঁতৰ, সেইকাৰণে সেৱা কৰিবই লাগিব। আৰু সেয়া আৰু যুগ্ম জীৱন যাতে সিহঁতৰ ভালে কুশলে যাওক, তাকে প্ৰাৰ্থনা কৰিছোঁ, নহয়নে বাৰু? আমি এতিয়া বৰ্তমান ৰখি আছোঁ ভাত খাবলৈ। আৰু বিয়াৰ ঘৰত আহিছোঁ যিহেতুকে, নোখোৱাকৈ থাকিম নে, তাৰ কাৰণে আমি আহি গ'লোঁ খাবলৈ। আৰু কি কি খাওঁ চা দেখাইছোঁ আপোনালোকক, চাই থাকিব দেই। আৰু
হয় চাব পাৰে। এয়া আপোনালোকে ইপিনে কইনা কইনাজনী বিদায় দিব, আৰু কইনাজনী হৈছে মোৰ মাহী ছোৱালী ভণ্টি হয়, আৰু তাইক বিদায় দিব এতিয়া। এইপিনে তাৰ আগত যিখিনি কইনাজনী যোৱাৰ আগত যিখিনি মানে নিয়ম কৰে সেই নিয়মখিনি কৰি আছে, আৰু যিহেতুকে পিছপিনে বোলে চাবলৈ নাপায় তেনেকৈ, আৰু বহুত দুখ লাগে সেইখিনি সময়ত। মই বেক চাইডৰ পৰা ভিডিঅ' কৰি আছোঁ কিন্তু মোৰো বহুত দুখ লাগি আছে, মানে যিহেতুকে এখন ঘৰ এৰি আৰু আন এখন ঘৰ মানে আপোন কৰিব লগা হয়, তো সেইখিনি বহুত কষ্টকৰ হয় মানে। তো তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। আমাৰি ভণ্টি বিয়া হ'ব, হোম সাক্ষী কৰি, হোম সাক্ষী কৰি, নতুন ঘৰ আপোন হ'ব, আমাকে পাহৰি। তো হেই গাইজ, এয়া দেখিব পাইছে আমি সকলোৱে এতিয়া বিয়াঘৰৰ পৰা ওলাই গৈছোঁ, আৰু আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিব, তো সাবস্ক্রাইব কৰি দিব সকলোৱে, আৰু আজিলে বাই বাই। আৰু নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজত আকৌ আহি আছোঁ। সো বাই বাই।